নমস্কাৰ সিটি 18 লৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি লাখ লাখ অনুৰাগীক চিন্তিত কৰা এটা খবৰ যেটো খবৰ পোৱাৰ পৰা চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিল আজিৰ দিনটোত জুবিন গাৰ্গৰ অসুস্থতাৰ বাতৰিৰ পিছতে এতিয়া হাহাকাৰ লাগিছে অনুৰাগীসকলৰ মাজত এটা বিশেষ খবৰ এজন বিশেষ ব্যক্তিৰ যাৰ নাম শুনিলে হিলদল ভাঙি ওলাই আহে ৰাইজ লাখ লাখ অনুৰাগীক চিন্তাত পেলাই সেই বিশেষ খবৰটোৱে দখল কৰিলে বাতৰিৰ শিৰোনাম জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ অসুস্থ প্ৰাণ চঞ্চল শিল্পীগৰাকীৰ এই বাতৰিয়ে সকলোকে চিন্তাত পেলায় বাথৰুমত অচেতন হৈ পৰি গৈছিল জুবিন গাৰ্গ শাৰীৰিকভাৱে অসুস্থ হৈ পৰা জুবিন গাৰ্গক লগে লগে ভৰ্তি কৰোৱা হৈছিল ডিব্ৰুগড়ৰ সঞ্জীৱনী নাৰ্ছিং হোমত চিকিৎসকৰ নিৰন্তৰ প্ৰচেষ্টাৰ অন্তত সুস্থ অৱস্থাত থকা জুবিন গাৰ্গে মূৰত আঘাত পোৱাৰ লগতে পাঁচটাকৈ চিলাই পৰিছে তেওঁ এটা ছিজাৰ হৈছিলে আদাৰৱাইজ তেওঁ ষ্টেবল হৈ আছে ফুল্লি ষ্টেবল ভাইটেলছবিলাক ষ্টেবল আছে আৰু তেখেতক আমি অবজাৰ্ভেশ্যন কাৰণে ৰাখিছোঁ চি টি স্কেন যিমান ইনভেষ্টিগেশ্যন কৰাব আছে গোটেইকাল ইনভেষ্টিগেশ্যন নৰ্মেল আছে তেওঁক জাষ্ট আমি অবজাৰ্ভেশ্যন কাৰণে ৰাখি থৈছোঁ চিলাইটো তেওঁ অলপ বাথৰুমত শ্লিপ খাই পৰিছিলে তাৰ কাৰণে চিলাই পৰিছিলে জুবিন গাৰ্গৰ এই বাতৰি লাভ কৰাৰ পিছতেই উদ্বিগ্ন হৈ পৰে মুখ্যমন্ত্ৰী জুবিনৰ উন্নত চিকিৎসাৰ বাবে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক নিৰ্দেশ দিয়াৰ লগতে দিল্লী আৰু গুৱাহাটীত সুব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়ে মৰমৰ জুবিন গাৰ্গ হস্পিটেলত ডিব্ৰুগড়ত হস্পিটেলাইজ হৈছে ডিব্ৰুগড়ৰ উপায়ুক্তই মোক জনাইছে যে তেওঁ সম্পূৰ্ণভাৱে তেওঁৰ কোনো ভাইটেল কোনো পেৰামিটাৰত কোনো প্ৰব্লেম নাই তেওঁ সম্পূৰ্ণভাৱে সুস্থ হৈ উঠিব আৰু ইয়াৰ পৰাই আমি জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰিছোঁ ৰাজ্য চৰকাৰে ব্যৱস্থা লৈছে যাতে তৎকালীনভাৱে বিশেষ বিমানেৰে আমি তেওঁক গুৱাহাটীলৈ লৈ আহিব পাৰোঁ কিন্তু দিল্লীলৈ যোৱাৰ পৰিৱৰ্তে অসমতেই চিকিৎসা কৰাৰ ইচ্ছা জুবিন গাৰ্গৰ সেই এয়াৰ এম্বুলেঞ্চৰ জৰিয়তে গুৱাহাটীলৈ অনাৰ সিদ্ধান্ত লোৱা হ'ল কলকাতাৰ পৰা অহা এয়াৰ এম্বুলেঞ্চ পোনে পোনেই ডিব্ৰুগড়ত উপস্থিত হৈ জুবিন গাৰ্গক লৈ অহা হয় গুৱাহাটীলৈ গীতেৰে লাখ লাখ অনুৰাগীৰ হৃদয় জিনা প্ৰিয় শিল্পীজনৰ অসুস্থতাৰ খবৰে হতাশ কৰি তুলিছে সকলোকে যোৱাকালি তেওঁ লিটিল পেচাবৰ চেক আপ কৰিবলৈ মনোহাৰীলৈ গৈছিলে তো মনোহাৰী গৈ পিনে অকণমান ৰাতিপুৱা মূৰটো ঘূৰাইছে বুলি গম পাইছিলোঁ তাত গৈ পিনে যেতিয়া বাথৰুমত সোমালে তাতে তাৰমানে কলাপ্স হৈ গ'লে মূৰ ঘূৰাই পিনে পৰিলে তো ভিতৰত তাৰপিছত কেজুৱেলিটিৰ পৰা এটা টীম দুটা টীম গৈছিলে তো টীম যোৱাৰ পিছত তেওঁক তাতে ষ্টিচ কৰিলে আৰু ৰাতিটো যিহেতু তেওঁলোক মোৰ ছোৱালী তিনিজন আহিছিলে ন তিনিজন আহিছিলে তো তিনিজন থকাৰ কাৰণে ইমান ডিচিশ্যন তাৰমানে ল'ব নোৱাৰিলোঁ যে ইয়ালৈ আনিবলৈ ক'লে নোৱাৰোঁ তো গুৱাহাটীৰ পৰা চিধা ডাইৰেক্ট পালেহি তো মৰ্ণিং ইয়ালৈ শ্বিফ্ট কৰিলে তেওঁ দেওবাৰে জোনাইলৈ গৈছিল জুবিন গাৰ্গ ভাগ লৈছিল এক সাংস্কৃতিক অনুষ্ঠানত অনুষ্ঠান শেষ কৰি উভতি আহিছিল ডিব্ৰুগড়লৈ ডিব্ৰুগড়ৰ মনোহাৰী ৰিজৰ্টতে পৰি যায় জুবিন গাৰ্গ মূৰত আঘাত পোৱা জুবিন গাৰ্গ বৰ্তমান সুস্থ যদিও দীঘলীয়া বিশ্ৰামৰ প্ৰয়োজন জুবিন গাৰ্গক হিয়াৰামুথু শিল্পীজনৰ এই অবাঞ্ছিত খবৰ অনুৰাগীসকলে লাভ কৰাৰ পিছতেই বহু ঠাইত ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই জুবিন গাৰ্গ শীঘ্ৰেই সুস্থ হৈ উঠাৰ বাবে বিশেষজ্ঞ চিকিৎসকসকলে নিৰীক্ষণত ৰাখিছে জুবিনৰ স্বাস্থ্যৰ সকলো দিশ প্ৰয়োজনত উন্নত চিকিৎসাৰ বাবে দিল্লী বা মুম্বাইলৈ প্ৰেৰণ কৰিব পাৰে শিল্পী জুবিন গাৰ্গক ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট